কলকাতা দারে দুসেন করিলে পত্নী কন্যা দুইকে হত্যা করি নগরবিলা থানাত আত্মসমর্পণ ঘাতক ভজন মানুষ পারিবারিক কন্দলের বাবে হত্যাকাণ্ড সামলে আরক্ষীর টিকটৰ নামত কংগ্ৰেছত কোটি কোটি টকাৰ লেনদেনৰ অভিযোগ এক কোটি টকালৈ লক্ষীমপুৰত উদয় শংকৰ হাজৰিকাক বিচাৰ প্ৰাৰ্থিত সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ লক্ষীমপুৰ জিলা কংগ্ৰেছৰ প্ৰাক্তন সাধাৰণ সম্পাদক কেশৱ নাথৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমলৈ আহিব বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ কাইলৈ উত্তৰ পূবলৈ আহিব অমিত শ্বাহ ৰাজনাথ সিং লক্ষীমপুৰত অমিত শ্বাহ আৰু অৰুণাচলত নামচাইত ৰাজনাথ সিঙৰ নিৰ্বাচনী সভা অসমসহ উত্তৰ পূবত সূচনা হৈছে উন্নয়নৰ নতুন দিগন্ত কংগ্ৰেছৰ তিনিদিনতকৈ চাৰিগুণ অধিক ধন দিয়া হৈছে উত্তৰ পূবলৈ অগ্ৰণী ইংৰাজী সংবাদপত্ৰ দ্য আছাম ট্ৰিবিউনক দিয়া সাক্ষাৎকাৰত ক'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত ৰাজ্যৰ পাঁচটা সমষ্টিত ৬১গৰাকী প্ৰাৰ্থীৰ প্ৰতিদ্বন্দ্বিতা ডিফু লোকসভা সমষ্টিত এজন প্ৰাৰ্থীৰ মনোনয়ন প্ৰত্যাহাৰ নগাঁও লোকসভা সমষ্টিত সৰ্বাধিক ১৩ প্ৰাৰ্থীৰ প্ৰতিদ্বন্দ্বিতা